হ্যালো ফ্রেন্ডস, মই দিলদার আৰু আপোনালোকে চাইছেন আগেৰী এণ্টাৰটেইনমেণ্ট। আজি আমি কথা পাতিম প্লাষ্টিকৰ বটলৰ বিষয়ে। প্লাষ্টিকৰ বটল আমি জেনেৰেলি সকলো মানুহে প্লাষ্টিকৰ বটল ব্যৱহাৰ কৰোঁ, পানী খাবলৈ হওক বা বিভিন্ন কামতে প্লাষ্টিকৰ বটল ব্যৱহাৰ কৰোঁ, অফিচতে হওক বা ঘৰতে হওক, সকলো মানুহৰ ঘৰৰ ফ্ৰিজতে হয়তো পানী খাবলৈ প্লাষ্টিকৰ বটলে ব্যৱহাৰ কৰে। কিন্তু এই প্লাষ্টিকৰ বটল আমাৰ কাৰণে কিমান দূৰ গ্ৰহণযোগ্য বা আমাৰ স্বাস্থ্যৰ কাৰণে কিমান সৰ্বসন্মতিকূৰ্ম বা আমাৰ এই প্লাষ্টিকৰ বটল আমাৰ স্বাস্থ্যৰ কাৰণে উপযোগী হয়নে, এই সকলোবোৰ কথা আজি এই ভিডিঅ'টোত আলোচনা কৰিম। এটা কথা আপোনালোকে হয়তো সকলোৱে নাজানে যে প্লাষ্টিকৰ বটল বনাওঁতে এনেকুৱা কিছুমান কেমিকেল ব্যৱহাৰ কৰা হয় যিবোৰ কেমিকেলৰ জৰিয়তে আমাৰ শৰীৰত বহুত ধৰণৰ ক্ষতি হয়। আৰু প্লাষ্টিকৰ বটলত এটা স্পেচিয়েল কোড থাকে আৰু সেই কোডটোৱে আমাক জনাই দিয়ে যে সেই প্লাষ্টিকৰ বটলটোৱে আমাক কিমান পৰিমাণে ক্ষতি কৰে। আজি এই সকলোবোৰ কথা এই ভিডিঅ'টোত আলোচনা কৰিম। তো বলক আৰম্ভ কৰোঁ আজিৰ এই ভিডিঅ'। আপোনালোকে হয়তো কেতিয়াও লক্ষ্য কৰা নাই, বা যদি লক্ষ্য কৰিছে কথাটো আপোনালোকে নাজানে। যদি জানে তেতিয়াহ'লেতো জানে, যদি নাজানে তেওঁলোকক জনাই দিছোঁ যে ইয়াতে PET আৰু 1, 2, 3, 4, 5, 6, 7লৈকে নম্বৰবোৰ থাকে। কিন্তু এই নম্বৰবোৰ কিহৰ কাৰণে দিয়া হয় এই সকলোবোৰ কথা আমাক জনাই দিয়ে। এই নম্বৰবোৰে আমাক জনাই দিয়ে যে আমি প্লাষ্টিকৰ বটল এবাৰ বা কেইবাৰ ব্যৱহাৰ কৰিব পাৰোঁ, বা এইবিলাক বটলৰ কাৰণে এই বটলবিলাক ব্যৱহাৰ কৰিলে আমাৰ কি কি ক্ষতি হয়। নাম্বাৰ ওৱান, যদি সেই বটলবিলাকত PET 1 বুলি থাকে তেতিয়াহ'লে এই বটলবোৰ আমি এবাৰেই ব্যৱহাৰ কৰিব লাগে। এক্সপায়াৰী ডেট ব্যৱহাৰ শেষ হোৱাৰ পিছতে সেই বটলবোৰ আমি ব্যৱহাৰ কৰিব নালাগে। সাধাৰণতে এই PET 1 বুলি লিখা সংখ্যাটো থাকে সাধাৰণতে এনেকুৱা ধৰণৰ মিনাৰেল ৱাটাৰৰ বটলত, আৰু সেইকাৰণে বটলত লিখা লাগে ক্ৰাছ দ্য বটল আফটাৰ ইউজ। গতিকে আমি বটল ব্যৱহাৰ কৰাৰ পিছত বটলবিলাক আমি জ্বলাই দিব লাগে। যদি 2 থাকে, ইয়াতে 1 যেনেকৈ আছে, যদি 2 থাকে তেতিয়াহ'লে সেইটো আমি বাৰে বাৰে ব্যৱহাৰ কৰোঁ। বৰ হাই ডেষ্টিনি পলিথিনৰ জৰিয়তে এই বটলবোৰ বনোৱা হয়। যদি এনেকুৱা ধৰণৰ বটলত কোনোবা কিবা বটলত যদি 2 লিখা থাকে, পানীৰ কাৰণে ব্যৱহাৰ কৰা বটলত যদি 2 লিখা থাকে, তেতিয়াহ'লে আমি বাৰে বাৰে সেই বটল ব্যৱহাৰ কৰিব পাৰোঁ। যদি 3 থাকে তেতিয়াহ'লে আমি লগে লগে এনেকুৱা বটল ব্যৱহাৰ কৰা বন্ধ কৰি দিব লাগে, কাৰণ এইবিলাক বটল ব্যৱহাৰ কৰিলে আমাৰ বহুত বেছি ক্ষতি হ'ব পাৰে। যদি 4 থাকে তেতিয়াহ'লে আমি সেই বটলবোৰ বহুত বাৰে বাৰে ব্যৱহাৰ কৰিব পাৰোঁ। সেই বটলবোৰ আমি বাৰে বাৰে ব্যৱহাৰ কৰিব পাৰোঁ, সেই বটলৰ পৰা আমাৰ কোনো ধৰণৰ ক্ষতি নহয়। গতিকে 4 সেইটো শিকাই দিয়ে। যদি 5 থাকে তেতিয়াহ'লে সেইটো আমাৰ কাৰণে সম্পূৰ্ণ নিৰাপদ আৰু সেইটো ব্যৱহাৰ কৰাৰ ক্ষেত্ৰত কোনো ধৰণৰ ক্ষতি নহয়। সাধাৰণতে 5 মেডিচিনৰ বটলত থাকে, যে মেডিচিনৰ বটল আমি এক্সপায়াৰী ডেট শেষ হোৱা থকালৈকে আমি ব্যৱহাৰ কৰি থাকিব পাৰোঁ। যদি 6 বা 7 থাকে তেতিয়াহ'লে আমি সেইটো বাৰে বাৰে ব্যৱহাৰ কৰিব নালাগে, সেইটো মাত্ৰ এবাৰে ব্যৱহাৰ কৰিব লাগে আৰু তাৰপিছতে সেইটো ব্যৱহাৰ কৰা বন্ধ কৰি দিব লাগে। গতিকে এইখিনি তথ্য আপোনালোকক দিবলগীয়া আছিল যে প্লাষ্টিকৰ বটলত থকা এই চিহ্নটোৱে আমাক কি বুজায়, এই চিহ্নটোৰ মানে কি, বা প্লাষ্টিকৰ বটল কোনবিলাক ব্যৱহাৰ কৰিলে আমাৰ কাৰণে ক্ষতি হয় আৰু কোনবিলাক ব্যৱহাৰ কৰিলে আমাৰ কাৰণে ভাল হয়, সেই সকলোবোৰ কথা আপোনালোকক জনাবলগীয়া আছিল। যদি ভিডিঅ'টো ভাল লাগে তেতিয়াহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰক। আৰু যদি আপুনি আমাৰ চেনেলটোত নতুন তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰাৰ কথা ক'লোঁ অলৰেডি ন, তো কৰিব আৰু। টিল দেন, টাটা।